মায়া খোঁজার মাঝে কিয়ে আশাহে ঘুমতি যাই, আমি অচেতন নাথ দিবে দগাই মায়া খোঁজার মাঝে, মই খুব পদনাই ও মা বুকুখন বিষাইছে মা। তোমাৰ দেউতা কি কৰে? মোৰ দেউতা তামোল পাণৰ দোকান দি আছে, তামোল পাণৰ দোকান দিয়ে। উশাহত গভীৰ পিগাহত তুমি যেন জীয়া চৰাই হো, তুমি যেন পপিয়া তৰা আকাশৰ যুৱকজনৰ ঘৰ মৰিগাঁৱৰ মিকিৰ ভেটাত। সামাজিক মাধ্যমত জুনিয়ৰ জুবিন গাৰ্গ হিচাপে ভাইৰেল এই সঞ্জীৱ বৰা। অতি দুখীয়া ঘৰৰ সন্তান সঞ্জীৱৰ কণ্ঠত আছে এক প্ৰকাৰৰ যাদু। আজি সঞ্জীৱে ক'ব তেওঁৰ জীৱনৰ কিছু গোপন কথা, গাব বহুতো গীত। নমস্কাৰ, ময়ূৰ মানস আসামিছৰ এক বিশেষ অনুষ্ঠান প্ৰতিভাৰ সন্ধানত এখোজলৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে এই চেনেলটিৰ জৰিয়তে বিভিন্ন ব্যক্তিৰ বিভিন্ন প্ৰতিভা দেখিবলৈ পায়, আজি তাৰ কোনো ব্যতিক্ৰম নহয়। মোৰ সৈতে আছে মৰিগাঁৱৰ মিকিৰ ভেটাৰ এজন বিশেষ প্ৰতিভাসম্পন্ন যুৱক সঞ্জীৱ বৰা। ইতিমধ্যে ছ'চিয়েল মিডিয়াত, সামাজিক মাধ্যমত জুনিয়ৰ জুবিন বুলি ক'লে সঞ্জীৱ বৰাৰ নামটো চৰ্চা লাভ কৰি আছে। আজি সেই সঞ্জীৱ মোৰ সৈতে বহি আছে। খুব সুন্দৰ কণ্ঠ, কণ্ঠত বিভিন্ন গীত প্ৰাণ পাই উঠে জুবিন দাৰ। সঞ্জীৱ স্বাগতম জনাইছোঁ। হয়, নমস্কাৰ। খবৰ কেনেকুৱা? খবৰ ভালেই, বহুত বহুত ভাল। আপোনাৰ কেনে? ভাল ভাল, মোৰো ভাল। আৰু তুমি বৰ্তমান চৰ্চা লাভ কৰিছা, তোমাৰ কণ্ঠ সমগ্ৰ অসমীয়া, সমগ্ৰ অসমত তোমাৰ কণ্ঠ বৰ্তমান ফাহি আছে, কেনেকুৱা লাগিছে অনুভৱ? ভাল লাগিছে, সকলোৱে যে আদৰি লৈছে, ইমানখিনি মন জনাইছে, তাকে ভাল লাগিছে। বহুতো কথা পাতিম, প্ৰথমতে কোনটো গীত শুনাবা? প্ৰথমতে মা গান এটা গাইছোঁ। মা গানটো ঠিক আছে। গাৰেতি গোৱানা ও মা হাত বুলাই দিয়ানা ও মা সপোন হেৰালে কিনিবা বিচাৰি আৰি দিয়ানা মই শুব পদনাই ও মা বুকুখন বিষাইছে মা গাৰেতি গোৱানা ও মা। ধন্যবাদ, খুব সুন্দৰ, খুব সুন্দৰ কণ্ঠ। আৰু এইখিনি কৈছোঁ, যদি আপোনালোকৰ আশে পাশে বিশেষ প্ৰতিভাসম্পন্ন ব্যক্তি আছে মোক যোগাযোগ কৰিব। মোৰ যোগাযোগ নম্বৰটো হৈছে 7086208821। আৰু যদিহে বিশেষ প্ৰতিভাসম্পন্ন ব্যক্তি আছে মোক যোগাযোগ কৰিব, মই তেখেতসকলক আপোনালোকৰ মাজত চিনাকি কৰিবলৈ প্ৰয়াস চলাম। প্ৰথমতে তোমাৰ সম্পূৰ্ণ পৰিচয়টো? হয়, মোৰ ঘৰ ভেলাইবুৰি আমতলা আৰু জিলা মৰিগাঁও আৰু পোষ্ট অফিচ চাবুকধৰা আৰু পুলিচ ষ্টেচন মিকিৰভেটা পৰে। মিকিৰভেটা। আৰু তোমাৰ ঘৰত কোন কোন আছে? ঘৰত মা দেউতা আৰু মই, ভাইটি আছে। মাৰটোৰ নাম? মাৰ নাম সুশীলা বৰা আৰু দেউতাৰ নাম বকুল বৰা, ভাইটিৰ নাম দিনেশ বৰা। আৰু তুমি কিমানমান বয়সৰ পৰা গীতৰ চৰ্চা কৰি আছিলা? মই হায়াৰ ছেকেণ্ডেৰী পৰা কৰিছোঁ। তুমি এতিয়া কি পঢ়ি আছা? মই বি এ থাৰ্ড ছেমত কৰিছিলোঁ। থাৰ্ড ছেমত পঢ়ি আছা? হয়। তুমি হায়াৰ ছেকেণ্ডেৰী পৰা তুমি গীতৰ চৰ্চা কৰিলা? হয়। বাকী তুমি তাৰ যেতিয়া মেট্ৰিক পৰীক্ষা, সেইটো তুমি গীত গোৱা নাছিলা ন? নাই নাই। কেনেকৈ ভাবিলা যে মই গীত গোৱা ষ্টাৰ্ট কৰোঁ এতিয়াৰ পৰা? ভবা নাছিলোঁ যে যেতিয়া কলেজত ফাংচন হয় তেতিয়া আৰু শিক্ষকসকলে কৈছিল মাতটো ভাল তোমাৰ, গান চান কৰিব পৰা নাই ক'লে, তেতিয়া উৎসাহ জাগিছিল, অলপ লগৰবিলাকে কয় উৎসাহ জাগিছিলে, তেনেকৈ অলপ আগবাঢ়িছোঁ। আগবাঢ়িছা, তুমি বিয়ে থাৰ্ড ছেমত পঢ়ি আছা? হয়। তাত কলেজ উঠি হ'লে তুমি গীত গোৱা নে নোগোৱা এতিয়া? গাঁও গাঁও বৰ্তমান এই জাষ্ট বেছিদিন হোৱা নাই, হৈছেহে কালচাৰ হৈছে, মানে কৰোণাৰ কাৰণে হ'ব পৰা নাছিল আগত, এতিয়া জাষ্ট ষ্টাৰ্ট হৈছে ন? হয় হয়, গোটেইখিনি বস্তু। আৰু তোমাক ঘৰত কোনে বেছি উৎসাহ যোগায় এইটো? ঘৰত সকলোৱে, বাহঁতো উৎসাহ যোগায়, বাহঁত মাহঁত সকলোৱে সকলোৱে। ঠিক আছে, এইবাৰ কি শুনাবা? এইবাৰ মায়া শুনাইছোঁ। মায়া, ঠিক আছে। মায়া মায়া মাথো মায়া তুমি জানো সচানে মদ মদে মায়া, মায়া ভরা দুচকুর হিয়া জুড়ি আশা হিব
দূরণীরে জোলা কি হই রোলা কি হে মায়া মায়া মাথু মায়া। ধন্যবাদ, খুব সুন্দৰ কণ্ঠ আপোনালোকে দেখিলে শুনিলে, গতিকে আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে এই অঞ্চলটোৰ পৰা সঞ্জীৱ বৰাই ভাল এটা স্থান পাইগৈ, আমি তাৰে আশা কৰিছোঁ। সেই গতিকে সুদূৰ ৰঙিয়াৰ পৰা আহি মৰিগাঁও পাইছোঁ, ধন্যবাদ আপোনালোকলৈ। আৰু তোমাৰ নিচিনা যিমান প্ৰতিভাসম্পন্ন ব্যক্তি আছে, যুৱক হওক যুৱতী হওক, মই অকণমান চিনাকি গোটেই প্ৰয়াস চলাই আছোঁ। বাৰু যি নহওক, তোমাক ক'লে মা দেউতাই বেছি উৎসাহ যোগায়, কোনোবা ফেমিলি মেম্বাৰ তোমাক কয় নেকি যে গীত গাব নালাগে, ভালকৈ পঢ়া শুনা কৰ, যদি ভালকৈ পঢ়ি আছা তুমি, কিবা কৰিম তেনেকৈ কোনোবা? তেনেকৈ কোৱা নাই, যে গীতৰ চৰ্চাও কৰি থাকে এনেকৈ কৈছে, আৰু পঢ়া শুনাটো নেৰিবি বুলি কৈছে, নেৰিবি বুলি কৈছে। মানে প্ৰত্যেকটো দিশে লাগিব ন, গীতৰ দিশটো লাগিব, তোমাৰ পঢ়াৰ দিশটো লাগিব ন, তুমি সকলোৱে ভালকৈ চম্ভালিব লাগিব। আৰু তুমি কেতিয়াৰ পৰা ভাইৰেল হ'বলা, তোমাৰ প্ৰথম কোনটো গীত তোমাৰ মানে প্ৰথম ভাইৰেল হৈছিলে? প্ৰথম গীতটো মোৰ হেৰি ভাইৰেল হৈছিল, দিয়া ঘূৰাই দিয়া গীতটি, দিয়া ঘূৰাই দিয়া গীতটি, পপিয়াতৰা এইকেইটা গীত ভাইৰেল হৈছিল। ঠিক আছে, আমি পপিয়াতৰা অকণমান শুনি লৈছোঁ। তুমি যেন পপিয়া তৰা আকাশৰ বুটি নৈ, তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে বৈ, উষাহৰ গভীৰ পিগাহত তুমি যেন জীয়া চৰাই হৈ, তুমি যেন পপিয়া তৰা আকাশৰ বুটি নৈ। ধন্যবাদ, খুব সুন্দৰ কণ্ঠ, খুব সুন্দৰ কণ্ঠ। আৰু তোমাৰ দেউতা কি কৰে? মোৰ দেউতা তামোলপাণৰ দোকান দি আছে, তামোলপাণৰ দোকান দিয়ে। হয়, অতি দুখীয়া ঘৰৰ ল'ৰা, গতিকে আপোনালোকে অকণমান ভিডিঅ' শ্বেয়াৰ কৰিবচোন যাতে ঘৰখন আপোনাৰ দেখা পাইছে মোৰ পিছৰ পিনে, যাতে অকণমান ভাল পথলৈ আহে, আমি সেইটোৱে আশা কৰিম, সেইটোৱে আমি কামনা কৰিম। আৰু তুমি গীতৰ শিক্ষা লৈছেনে বৰ্তমান? লোৱা নাই, নাই লোৱা বৰ্তমান, লোৱা নাই। আৰু কোনোবাই যদি সহায় কৰে তেনেকৈ, তাকে হয় আপোনালোকে যদি সহায় কৰে, সঞ্জীৱে গীতৰ শিক্ষা মানে গীতৰ আনুষ্ঠানিক শিক্ষা ল'বলৈ আগ্ৰহী হৈ আছে, কিন্তু যদিও মন আছে ধন নাই, এইটো এটা কথা আছে, মনৰ বল আছে কিন্তু ধনৰ বল নাই, গতিকে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব ন ভিডিঅ'টো। আৰু শেষত এটা কথা তোমাক মই জানিব বিচাৰিম, তুমি যে গীতৰ চৰ্চা কৰি আছা, গীত গাই আছা, তোমাৰ কোনোবা শুভাকাংক্ষা তোমাক খুব ভাল শুভেচ্ছা বাৰ্তা দিয়ে নেকি ওচৰৰ? দিয়ে, সকলোৱে দিয়ে, ঘৰৰ ওচৰৰ মানুহবিলাকেও দিয়ে, লগৰবিলাকেও দিয়ে, সকলোৱে লগৰবিলাকে দিয়ে। স্পেচিয়েলি তোমাৰ জীৱনত যদি মই সোধোঁ, কাৰ বেছি মানে অৰিহণা আছে তোমাৰ জীৱনত? ঘৰৰ মা দেউতা বহুত অৰিহণা আছে, ছাপোৰ্ট আছে ঘৰৰ পৰা। আৰু মা দেউতাৰ বাহিৰে তোমাৰ গাঁৱৰ কোনোবা তেনেকুৱা ব্যক্তি আছে? আছে, ককাহঁত আছে, ককাহঁত আছে, তেনেকৈ আগবাঢ়ি গৈ আছা। সঞ্জীৱ, তুমি জুবিন দাক লগ পালা, তোমাৰ এটা বৰ মনৰ আশা আছিলে, বৰ ইচ্ছা আছিলে, তুমি লগ পালা, জুবিন দাক লগ পাই কেনেকুৱা লাগিল? ভাল লাগিছে, মনৰ মানুহজন লগ পালে ভাল লাগে, ভাল লাগে, বহুত ভাল লাগিছে, আশাটো পূৰণ হৈছে, পূৰণ হৈছে। আৰু জুবিন দা হয়তো সহায় কৰিম বুলি তোমাক আশ্বাস দিছে, কৈছে চিনেমাত গান কৰিম বুলি কৈছে, চিনেমাত গীত গোৱাৰ এটা মানে সুবিধা মানে সঞ্জীৱক দিম বুলি কৈছে। যেতিয়া তুমি জুবিনক অন দ্য স্পট লগ পাইছিলা, তোমাৰ মনৰ মানে অনুভৱ কেনেকুৱা আছিলে? মনৰ অনুভৱ কি ক'ম, যে নিজে নাজানো সেইখিনি সময়ত কেনেকুৱা অনুভৱ হৈ আছে, বহুত ভাল লাগিছিল মনটো, যে ইমান ডাঙৰ মানুহ এজন লগ পাইছোঁ কাষত। তোমাক জুবিন দাক লগ পোৱাৰ এইটো সুবিধাটো কোনে দিছিলে? মোৰ লগৰবিলাকে বেছি হেৰি হৈছিল, কি বুলি কয়, আগ্ৰহ হৈ আছিল যে কেনেকৈ লগ পায় তেখেতক, লগ পায়। আৰু টাইমছ গুৱাহাটী, টাইমছ জীৱন পৰিচয় চেনেল, এইকেইটা মানে বহুতখিনি আগুৱাই লৈ গৈছিল তেখেতলোকেও। তাকে তাকে, ঠিক আছে, এইবাৰ কি শুনাবা? এইবাৰ লোকগীত এটা শুনাইছোঁ। মায়া সজাৰ মাজে কিয়ে আছাহে ঘুমতি যাহি, আমি অচেতন নাথ দিওঁ বেদ গাই, মায়া সজাৰ মাজে। ধন্যবাদ, খুব সুন্দৰ, খুব সুন্দৰ। আৰু তুমি লোকগীত গালা বা জুবিন দাৰ গীত গালা, জুবিন দাৰ বাহিৰে বেলেগৰ গীত তুমি চৰ্চা কৰা? গাওঁ, মন্তুমণি হওক, নীলদাহঁত, নীলদাৰ এটা শুনিছো, নীলদাৰ ঠিক শুনাবা, নীলদাৰ সেই গানটো, সেই গানটো শুনিছো, বক হোণ্ডা চিটি, ঠিক আছে, ঠিক আছে, শুনিছো। তুমি মোৰ মন আকাশ জ্বলি থকা ৰূপাৰী জোনা, ও ৰূপাৰী জোনা, বেছি দিন নৰ দেহা হোণ্ডা চিটিত লৈ আনিম তোমাক, ও লৈ আনিম তোমাক, ৰং ৰং ৰঙাকৈ দুগাৰতে ঐ, মম মৰমবোৰ যাচি দিবাগৈ, সুখতো হবাহী দুখতো হবাহী মোৰ। ধন্যবাদ, খুব সুন্দৰ, খুব সুন্দৰ, বহুত বেছি ভাল লাগিলে। আৰু মই মানে ক'ব লাগিব, তুমিতো
জুনিয়ৰ জুবিন বুলি ক'লে তোমাৰ নামটো এটা মানে চৰ্চালৈ আহে বা মনলৈ আহে সবৰে, তোমাৰ নিজস্বতা লাগিব নিজস্বতা, তুমি কিমান আগবাঢ়িছা নিজস্ব কৰিবলৈ? হয় মই নিজৰ গান কৰিছোঁ, পাঁচটা হ'ব এতিয়া ৰেকৰ্ডিং গান কৰি আছোঁ, অতি সোনকালে আহি আছে আশা ৰোষা, হিমাংশু বৰুৱা সি মিউজিক কৰিছে আৰু কথাখোৰ কৰিছে, তেখেতে ধুনীয়াকৈ গানটো বহুত ধুনীয়া কৰিছোঁ। আৰু তুমি যে তোমাৰ যিখিনি নিজস্বতা আছে ন, তুমি যিটো তুমি সঞ্জীৱ হিচাপে তুমি চিনাকি দিব লাগিব, এতিয়া তোমাক জুনিয়ৰ জুবিন দাসে চিনি পাইছে, তুমি সঞ্জীৱ হিচাপে চিনাকি দিবৰ কাৰণে তুমি কি কি মানে কাম কৰিছা বা কেনেকৈ চৰ্চা কৰি আছা তাৰমানে সেইটো জানিব বিচাৰিছোঁ। হয় নিজৰ গান কৰি আছোঁ আৰু সকলোৱে কয় যে জুনিয়ৰ জুবিন, মই জুনিয়ৰ জুবিন হৈ থাকিব নিবিচাৰোঁ, নিজস্ব বোলা বস্তু থাকিব ন লাগে, সেইটো কাৰণে মই প্ৰচেষ্টা কৰি আছোঁ সকলোৱে যাতে সঞ্জীৱ হিচাপে চিনাকি দিয়ে। চিনাকি দিয়ে, হয় ঠিক আছে, এইবাৰ জুবিন দাৰ এটা গীত ঠিক আছে। এতিয়া হিয়া মোৰ বৰষে তোমালে, এতিয়া বুকু মোৰ ওলাহে নধৰে, উঠে উঠে দিৰা কিনো মনৰে ঠিকনা, চকুতে চকু থৈ বোৱাৰা কামনা। ধন্যবাদ, খুব সুন্দৰ, খুব সুন্দৰ। আৰু আজি বহুত বেছি ভাল লাগিল তোমাক লগ পাই, আৰু এইখিনিতে মই আপোনালোকক আকৌবাৰ কৈছোঁ, যদি আপোনালোকৰ আশে পাশে বিশেষ প্ৰতিভাৱানৰ ব্যক্তি আছে, কোনোবা কবিতাৰ লগত জড়িত, কোনোবা গীতৰ লগত জড়িত, কোনোবা অভিনয়ৰ লগত জড়িত, মোক ফোন কৰিবা। মোৰ ফোন নম্বৰটো হৈছে 7086208821, আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। যদিহে বিশেষ প্ৰতিভাৱানৰ ব্যক্তি আছে মোক ফোন কৰিব, মই অকণমান সহায় কৰাৰ চেষ্টা কৰিম, এনেকৈ চিনাকি কৰাৰ চেষ্টা কৰিম। তুমি শেষত কি ক'ব বিচাৰিবা সদৌ অসমবাসীক, সমগ্ৰ অসমীয়াক কি কৈছে? নৱবৰ্ষ আন্তৰিক শুভেচ্ছা জনাইছোঁ, আৰু তোমালোক থাকিল দেই, পলমকৈ তোমালোক থাকিল বাৰু, থেংক ইউ। ভোগালী বিহু আহি আছে, সকলোৱে এনজয় কৰক, এনজয় কৰক, আৰু বিহুটো যাতে খুব ভালকৈ উদযাপন কৰিব পাৰে সকলোৱে, ধন্যবাদ থাকিল সেইটোৱে ন। আৰু তুমিও এনেকৈ আগবাঢ়ি থকা, তোমাৰ যাত্ৰা সদায় চিৰপ্ৰবাহিত হওক তাৰে কামনা কৰিছোঁ, তুমি দিক দিগন্তলৈ গতি কৰা আমাৰ সেইটোৱে আশা, সেইটোৱে কামনা। আমি এইটো খণ্ড শেষ কৰিম, শেষত তোমাৰ পৰা এটি সুন্দৰ গীতেৰে ঠিক আছে আমাৰ অনুষ্ঠানটো সামৰি পেলাম, কোনটো শুনাবা? এবাৰ জয়ন্ত হাজৰিকা গীত গাইছে, ওকে। মোৰ মিৰতি তৰা হয় যদি তোমাৰ আকাশ শুব, মোৰ এই গান যদি সুৰু হয়, মোৰ এই গান যদি সুৰু হয় তোমাৰ বৰত ৰব, মোৰ মিৰতি তৰা হয় যদি তোমাৰ আকাশ শুব। ধন্যবাদ, গতিকে ভাল লাগিলে ন, লগ পাই ভাল লাগিলে, কথা পাতি ভাল লাগিলে, আৰু শেষত আপোনালোক ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে, গতিকে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব ভিডিঅ'টো, আৰু তোমাক ধন্যবাদ জনাইছোঁ আৰু বিদায় লৈছোঁ। জয় অসম, জয়।